এটা ইনফৰমেশ্যন দি দিছোঁ ভিডিঅ'টো চোৱাৰ আগত যে মোৰ ক্লাছ 12ত আছিলে ছাবজেক্টছবোৰ ফিজিক্স কেমেষ্ট্ৰি বায়' মানে মোৰ মেথছ নাছিলে মই আছাম বৰ্ডৰ পৰাই দিছিলোঁ এক্সামটো কিন্তু মই মেথছ একেবাৰে পঢ়া নাছিলোঁ কাৰণ এইটো মই ফ'ৰ্থ ছাবজেক্ট সেইটো অলৰেডি ভাবি লৈছিলোঁ কিন্তু মই তাত পাছ কৰিছিলোঁ জাষ্ট পাছিং মাৰ্কছ আনিছিলোঁ আৰু মই তাৰ কাৰণে জাষ্ট কিমানটা চেপ্টাৰ পঢ়িছিলোঁ মই তোমাক এটাই কৰিছোঁ ৰিলেশ্যনেল ফাংচন পঢ়িছিলোঁ মেট্ৰিচেছ পঢ়িছিলোঁ ডিটাৰমিনেণ্টছ পঢ়িছিলোঁ আৰু ভেক্টৰ্ছ আৰু কিছুমান কুৱেশ্যনছ মোক লগৰে সহায় কৰি দিছিলে হা মই সেইটো সঁচা কথা কৈ দিছোঁ একো ক্লিক বেট নকৰোঁ যে মই ইমান বেছি পাইছোঁ ইমান কম পাইছোঁ তেনেকৈ নকওঁ আৰু তোমালোকৰ এই ভিডিঅ'ত যি প্লেন বনাইছোঁ মই আৰু মই মেথছ মেণ্টৰক সুধি লৈছোঁ যে কিদৰে মেথছত ভাল মাৰ্কছ আনিব পাৰি এই কম সময়ত কাৰণ মোৰ যিমান লগৰবোৰ আছে গোটেইসোপা কম টাইমত পঢ়িয়ে বেয়াৰ মিনিমাম ভাল মাৰ্কছ আনিছে ইনফেক্ট তোমালোকে 90+ 80+ পাবলৈ একদম বিগিনিং পৰা পঢ়িব লাগিব কিন্তু এতিয়া এইটো সম্ভৱ নহয় সেইটো তোমালোকেও জানা উই কেন ষ্টিল এইম ফৰ 60+ 70+ তো এইটো যিটো ভিডিঅ' হ'ব যাৰ মেথছ ফ'ৰ্থ হয় সেইটো মেনেজ কৰিব নোৱাৰিব কাৰণ ফিজিক্স কেমেষ্ট্ৰি আৰু বায়'লজিতে তাহাঁতৰ গোটেই দিনটো গুচি যাব তো মেথছত তোমালোকে যাৰ মেথছটো মেইন ছাবজেক্ট আৰু বায়' ফ'ৰ্থ সিহঁতিৰ কাৰণে অকল এইটো ভিডিঅ'টো হয় আৰু চোৱা যিহেতু আমাৰ বহুতকেইটা চেপ্টাৰ আছে আমি মেইন ফ'কাছ কৰিম 8টা চেপ্টাৰ এইটো তুমি ভিডিঅ'ত গম পাবা আৰু বাকী কেলকুলাছটো আমি অলপ ঢিলাকৈ পঢ়িম কিন্তু যোনে তোমাৰ এই মেথছটো এবাৰ চিলেবাছটো কমপ্লিট হয় তাক এটা প্ৰপাৰ ৰিভিজন লাগে তুমি ধুনীয়াকৈ সেইটো প্লেনটো ফ'ল' কৰিব পাৰিবা আৰু যিহেতু মেথছ অলপ টান ছাবজেক্ট জানা আৰু টানো আহে আৰু নিউমেৰিকেল কৰিবলৈ অলপ সময় লাগে তো সেইকাৰণে এইটো তুমি গোটেই দিনটোত যেনেকৈ মই ফিজিক্সৰ কাৰণে 3 to 4 আৱাৰ্ছ কেমেষ্ট্ৰিৰ কাৰণে 4 আৱাৰ বায়'লজিৰ কাৰণে 3 to 4 আৱাৰ কৈছোঁ বাট মেথছৰ কাৰণে তোমালোকে 5 to 6 আৱাৰ দিবই লাগিব আৰু একো চইচ নাই সৰু চেপ্টাৰ্ছ কাৰণে তোমালোকে কম সময় দিবা বাট ডাঙৰ চেপ্টাৰ কাৰণে তোমালোকে সময়টো দিবই লাগিব তো এতিয়া ভিডিঅ'টো চোৱা হেল্ল' পুনৰবাৰ তোমালোকক ৱেলকাম দিছোঁ আমাৰ এই প্লেটফৰ্ম এডুকেটিভ আছামলৈ তো তোমালোকৰ বহুত ডিমাণ্ডত আনিছোঁ মেথছ ইন 30 days আৰু এইটো ভিডিঅ' চোৱাৰ আগত তোমালোকে আগৰ ডিছক্লেইমাৰটো চালাই থাকে তো গতিকে তোমালোকে জানাই মই ইয়াত অকল প্লেনটো দি আছোঁ আছাম বৰ্ড 2026ৰ কাৰণে ফাইনেল জাজ আৰু ক্লাছ 2 চায়েন্সৰ কাৰণে চাই যোৱা ইয়াৰ এপ্ৰ'চ শুড বি তোমাৰ এপ্ৰ'চ কেনেকৈ থাকিব লাগিব এই কেইদিনত মেথছৰ কাৰণে চবতকৈ প্ৰথম লেকচাৰ চাই ল'বা যোনে লেকচাৰ এতিয়ালৈকে একোৱে পঢ়া নাই যোনে অলৰেডি পঢ়িছা তোমালোকে ডাইৰেক্ট ৰিভিজন কৰিবলৈ আৰম্ভ কৰিবা ঠিক আছে চোৱা তাৰপিছত লেকচাৰ চাওঁ তোমালোকে কি কৰিবা লেকচাৰ ৰিভিজন এলং উইথ ৰিপ্ৰেক্টিছ অফ কুৱেশ্যনছ ডেট আৰ টট ইন দ্য লেকচাৰ মানে এইটো লেকচাৰ তোমাৰ কি কুৱেশ্যন শিকালে সেইবোৰ আকৌ তুমি প্ৰেক্টিছ কৰিবা তাৰ পাছত তুমি কৰিবা PYQs 2015 পৰা 2025 লৈকে আৰু যদি সময় আছে তোমালোকৰ আৰু বেছি তেনে 2012 পৰা 2025 গোটেইসোপা কৰি পেলাবা তাৰ পাছত এক্সাম্পল কৰিবা তাৰপিছত এক্সাৰচাইজ বাট যিহেতু ইমান কম সময়ত গোটেইসোপা কৰিবলৈ পচিবল নহয় আমি এই এক্সাৰচাইজটো নকৰোঁ কিয় আৰু এক্সাম্পলো কিছুমান চেপ্টাৰৰ কাৰণে কৰিম কিছুমান চেপ্টাৰ্ছৰ কাৰণে নকৰোঁ ঠিক আছে আৰু কোনটো চেপ্টাৰ্ছ কাৰণে এক্সাম্পল কৰিম আমি সেইটো কথা কৈ আছোঁ ইয়াত শুনা চোৱা ৰিয়েলিটি চোৱা উই ডোণ্ট হেভ টু এইম ফৰ 100 out of 100 আমি 100 out of 100 এইম নকৰিম আমাৰ এই মমেণ্টত আমি কিমান আনিব পাৰিম 70+ বা 60 তেনেকুৱাকৈ আমি আনিব পাৰিম নেক্সট চোৱা মেথছত চোৱা মেথছৰ চিলেবাছটো তোমালোকে দেখিছা ৰিলেশ্যনেল ফাংচন তোমাৰ 8 মাৰ্কছ আছে ঠিক আছে এলজেব্ৰাত তোমাৰ 14 মাৰ্কছ আছে কেলকুলাছ আমি এতিয়া নাচাওঁ ভেক্টৰ্ছ এণ্ড 3D তোমাৰ আছে 20 মাৰ্কছ লিনিয়াৰ প্ৰগ্ৰামিং আছে 6 মাৰ্ক আৰু প্ৰবাবিলিটি আছে 8 মাৰ্কছ এইকেইটা মই যি চেপ্টাৰ কৰোঁ সেইকেইটা চেপ্টাৰ্ছ বহুত ইজি আছে আৰু এই টোটেলত তোমাৰ 56 মাৰ্ক আছে তো এইকেইটা তোমালোকে কি চাবা লেকচাৰ দিয়া কুৱেশ্যনবোৰ কৰিবা লেকচাৰ কুৱেশ্যনছবিলাক ৰিভিজন কৰিবা তাৰপিছত PYQs কৰিবা তাৰপিছত ইহঁতৰ এক্সাম্পলছো কৰি ল'বা ঠিক আছে এইকেইটা চেপ্টাৰ্ছৰ এক্সাম্পলটো কৰি ল'বা যাতেকে তোমাৰ এই 56 মাৰ্কছটো ক'তো নোযাওক ইনফেক্ট তুমি 56 ভিতৰত 50ও যদি আনিব পাৰা ঠিক আছে 6 মাৰ্কছ বাফাৰ এটা থৈছে তোমাৰ কিবা এটা ভুল হ'ল বোলে বাট 50 মাৰ্কছ তোমালোকে আনা ঠিক আছে নেক্সট চোৱা এটা কেলকুলাছ চোৱা কেলকুলাছৰ আমাৰ কি চেপ্টাৰ আছে কণ্টিনিউটি ডিফাৰেন্সিবিলিটি এপ্লিকেশ্যন ডেৰিভেটিভ ইণ্টিগ্ৰেলছ এপ্লিকেশ্যন ইণ্টিগ্ৰেল আৰু ডিফাৰেন্সিয়েল ইকুৱেশ্যন এই গোটেইসোপা চেপ্টাৰ ষ্টুডেণ্টছে বহুত টান পায় বাট মই সঁচা কথা কৈছোঁ যদি তোমালোকে ভালকৈ ধ্যান দি পঢ়া এই দুটা চেপ্টাৰ বহুত উজু হৈ যাব কাৰণ এই দুটা চেপ্টাৰ ময়ো পাৰিছিলোঁ আৰু অলপ বাট কৈছে মোক মেথছ মেণ্টৰ এই দুটা চেপ্টাৰটো ভালকৈ চাবা এইটো মানে ইমান টান নহয় আৰু ইণ্টিগ্ৰেলছ এপ্লিকেশ্যন ইণ্টিগ্ৰেল ডিফাৰেন্সিয়েল ইকুৱেশ্যন তোমালোকে যদি স্কিপ কৰিম বুলি ভাবিছা স্কিপ কৰিব পাৰা বা তোমালোকে যদি পঢ়িম বুলি ভাবিছা দেন পঢ়ি যাব পাৰা কেনেকৈ পঢ়িবা সেইটো মই কৈ আছোঁ আৰু এইকেইটা চেপ্টাৰ কাৰণে তুমি জাষ্ট লেকচাৰ চাবা লেকচাৰ কুৱেশ্যন কৰিবা আৰু কি কৰিবা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন কৰিবা কাৰণ আমি প্ৰথমতে ডিছক্লেমাৰতে কৈ দিছিলোঁ যে আমি এইকেইটা চেপ্টাৰ ঢিলা থ'ম আমি মেক্সিমাম মাৰ্কছ ইয়াৰ পৰা উঠাম এই 50 মাৰ্কছ আমি ইয়াৰ পৰা উঠাম তাৰপিছত আমি ইয়াত যিটো 44 মাৰ্কছ আছে ইয়াত আমি 44ৰ পৰা জাষ্ট 25 মান উঠালেও হ'ব বা 20 মান উঠালেও হ'ব তেতিয়া আমাৰ 50 + 20 = 70 হৈ যাব বুজিছা যদি তোমালোকে ভালকৈ ফ'ল' কৰা তোমালোকে এতিয়াও পাব পাৰা বাট ইউ হেভ টু ষ্টাডি ভেৰি হাৰ্ড ফৰ দিছ ঠিক আছে তাৰপিছত মেথছ চোৱা মেথছৰ কাৰণে আমি কিমান সময় দিব লাগিব 4 to 5 আৱাৰ্ছ দিব লাগিব ঠিক আছে বা মই ডিছকাউণ্ট কৰিছোঁ 5 to 6 আৱাৰ যদি সময় আছে তেতিয়াও দিব পাৰা 5 to 6 আৱাৰ ইজ মেণ্ডেটৰী নেক্সট চোৱা এতিয়া প্লেনটো চাই লোৱা ডে 1 আমি ৰিলেশ্যনেল ফাংচন কৰিম চোৱা ভিডিঅ'কেইটা দেখিছা 3 hour 28 minute তেনেকুৱা আছে তাৰপিছত সেইদিনাখনে তুমি ইয়াৰ ৰিভিজনো কৰি ল'বা ৰিভিজন প্লাছ তাৰপিছত কুৱেশ্যনছ ফ্ৰম দিছ লেকচাৰ এইকেইটা কৰি ল'বা তাৰপিছত ডে নম্বৰ তোমালোকে PYQs কৰি ল'বা আৰু প্লাছ এক্সাম্পল
ঠিক আছে ইনভাৰ্স ট্ৰিগনমেট্ৰিক ফাংচন যিটো 2.5 ঘণ্টা আছে এইটো তোমালোকে ইয়াত তোমাৰ ডে নম্বৰ 2 যি থাকি গ'ল তুমি ডে নম্বৰ 3 পিৱাইকিউৰ লগত যেতিয়া তুমি ইনভাৰ্স ট্ৰিগনমেট্ৰিক ফাংচনৰ পিৱাইকিউ কৰিবা তেতিয়া তুমি ইয়াত থাকি যোৱা কেইটা ইয়াতো এড কৰিব পাৰিবা মুঠতে সাইড নোট তোমালোকে ৰিলেচনৰ ফাংচন আৰু ইনভাৰ্স ট্ৰিগনমেট্ৰিক ফাংচনটো শেষ কৰি ল'বা along with examples ঠিক আছে তাৰপিছত সেম চোৱা মেট্ৰিচেছ 2.5 ঘণ্টা তাৰপিছত তোমাৰ ডিটাৰমিনেন্টৰ 2.5 ঘণ্টা তুমি এইকেইটা আৰামছে শেষ হৈ যাব এদিনৰ দিনত এইকেইটা বহুত ইজি চেপ্টাৰ্ছ এইকেইটা ময়ো কৰিছিলো ঠিক আছে পিৱাইকিউজ কেতিয়াৰ পৰা কেতিয়ালৈ কৰিবলৈ মই ক'লো আৰু এইকেইটা চেপ্টাৰৰ কাৰণে কোন চেপ্টাৰৰ কাৰণে এক্সাম্পল কৰিব কৈছো সেইদিনাখন মানি ল'বা তুমি পিৱাইকিউজ প্লাছ এক্সাম্পল দুটাই কৰিব লাগিব ঠিক আছে নেক্সট ওৱান ডে নম্বৰ 9ত তোমাৰ ভেক্টৰছ আছে ইয়াৰ পিৱাইকিউজ আছে প্লাছ এক্সাম্পল ইয়াৰো আৰু লেকচাৰ আছে 3 আৱাৰ 90 মিনিটৰ আছে নেক্সট চোৱা ডে নম্বৰ 11 3D মাত্ৰ 2.5 আৱাৰ তাৰপিছত লিনিয়াৰ প্ৰগ্ৰামিং প্ৰব্লেমছ এইটো 1.5 ঘণ্টা আৰু ডে নম্বৰ 13 না পিৱাইকিউজ অফ 3D প্লাছ LPP প্লাছ এক্সাম্পল এই যিহেতু তোমাৰ 2 আৱাৰ 21 মিনিট 1.5 ঘণ্টা এইবোৰ আছে তোমাৰ এইদিনাখনে তোমালোকে এক্সাম্পল ইয়াতে প্ৰেক্টিচ কৰি ল'ব পাৰা কাৰণ সৰু চেপ্টাৰ্ছ আৰু সময় তোমালোক অলপ মই বেছি দিছো আৰু সেম ডে নম্বৰ 14 প্ৰবেবিলিটি আৰু ইয়াৰ পিৱাইকিউজ কৰিবা প্লাছ এক্সাম্পল ইয়াৰ কৰি ল'বা আৰু এই ভিডিঅ'ত কৰোৱা কুৱেশ্যন কেইটাও কৰি ল'বা ঠিক আছে লেকচাৰটো এইটো চাবাই নেক্সট এটা কেলকুলাছ 16, 17, 18, 19 4 ল'বা তুমি কণ্টিনিউটি এণ্ড ডিফাৰেঞ্চিবিলিটি পঢ়িব লাগে ইয়াৰ দুটা লেকচাৰ আছে এইটো পাৰ্ট 1 এইটো পাৰ্ট 2 প্ৰথম পাৰ্ট হৈছে 2 ঘণ্টা তাৰপিছত আছে 2.5 আৱাৰ বা 2 আৱাৰ 40 মিনিট তোমালোকে প্ৰথম দিন লেকচাৰ চাবা তাৰ ৰিভিজন কৰিবা তাৰপিছত লেকচাৰ ৰিভিজন কৰিবা তাৰপিছত ইয়াৰ পিৱাইকিউজবোৰ কৰি ল'বা দুদিনত নেক্সট এপ্লিকেশ্যনৰ ডেৰিভেটিভ 3 ঘণ্টা আছে তোমালোকে এদিনতে শেষ কৰি প্লাছ ইয়াত ৰিভিজনো কৰি ল'বা আৰু প্লাছ ডে নম্বৰ 9 তোমালোকে গোটেই সোপা পিৱাইকিউজটো কৰি ল'বা নেক্সট ইণ্টিগ্ৰেলছ তোমাৰ দুটা ভাগত ভাগ হৈ আছে ইনডেফিনিট প্লাছ ইনডেফিনিট তো এইটো যোনটো 5 ঘণ্টা লেকচাৰ আছে এইটো ইনডেফিনিট কাৰণে হয় আৰু যোনটো 2 আৱাৰ 40 মিনিট ডেফিনিট কাৰণে হয় তো তুমি এই দুটা লেকচাৰ 4 দিনত শেষ কৰি পিনি এই লাষ্টৰ দুদিনত পিৱাইকিউজ কৰি ল'বা সেম ফৰ এপ্লিকেশ্যন অফ ইণ্টিগ্ৰেলছ তোমালোকৰ 2 ঘণ্টা লেকচাৰ আছে তো এদিনতে শেষ হৈ যাব প্লাছ তাৰ পিৱাইকিউজ কৰিবা সেম ফৰ ডিফাৰেনচিয়েল ইকুৱেশ্যন প্ৰক্স 3 ঘণ্টাৰ আছে তো তুমি এদিনতে শেষ কৰি নেক্সট দিনা পিৱাইকিউজ কৰি ল'বা ইয়াতো চোৱা ডে নম্বৰ 31 গুচি গৈছে আৰু মই কৈছো তোমালোকে যদি ইণ্টিগ্ৰেলছ এপ্লিকেশ্যন ইণ্টিগ্ৰেলছ আৰু ডিফাৰেনচিয়েল ইকুৱেশ্যন স্কিপ কৰিব মন আছে তোমালোকে স্কিপ কৰিব পাৰা বাট সেইটোৱে মই যিহেতু মেথছত ভাল স্ক'ৰ কৰা নাই ইট ডিপেণ্ডছ আপন ইউ যে তুমি কিমান স্ক'ৰ আনিবলৈ মন আছে যদি তোমালোক এটা ভাল স্ক'ৰ 80+ আনিব মন আছে তেন্তে তোমালোকে এইটো নিশ্চয় কৰিব লাগিব বুজিছা মই তোমালোকক দিয়া হৈছে মই তোমাক প্লেন দিছো এতিয়া মেথছৰ কাৰণে তোমালোকে নিজে লাগিব যুঁজিব লাগিব নেক্সট ওৱান ইফ ইউ কান্ট এবল টু কমপ্লিট ফুল চিলেবাছ ইন 31 ডেজ তেনে তুমি আৰু 5 দিন এক্সট্ৰাকে লৈ ল'বা টু কমপ্লিট ঠিক আছে মানে 5 দিন মানে 36 ডেজ লৈ ল'বা বুজিছা নেক্সট ওৱান চোৱা তোমালোকক মই ফিজিক্সৰ ভিডিঅ' দিলো কেমেষ্ট্ৰি ভিডিঅ' দিলো আৰু বায়'ৰ ভিডিঅ' দিলো এটা মেথছৰ ভিডিঅ' দিছো কিন্তু মেথছৰ ভিডিঅ' দিয়াৰ পাছত মই কৈছো এই 4টা ভিডিঅ' যি দিলো সেইবোৰ তুমি লাইক কৰিছা নাই শ্বেয়াৰ কৰিছা নাই ছাবস্ক্ৰাইব কৰিছা নাই আৰু কমেণ্ট দিছা নাই ইমান ভাল এটা ধৰণে তোমালোকে হেল্প কৰিছো তোমালোকে এই 4টা বস্তুটো কৰি দিবা বুলি এটা আশা আছে ঠিক আছে নেক্সট ওৱান থেংক ইউ নমস্কাৰ